জানমনি হপুনতে আহিবা দুসকুতে ভাহিবা মোর মাতিবা মাটিবা ওই জান জানমনি তুমি বা পরী দুয়ো হাত ধরা ধড়ি করি আমি হরো গলাই জান ওই জান আমি হরো গ পাৰো কিন্তু এটা সময়ত এটো গান পুৰা নাম্বাৰ 1 হিট আছিল ৰাইট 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 তো ৰাইট কথা কৈছ বহুত বেছি পপুলা আছিল পপুলা পপুলা এ হব না হব না সবে জানে যে আগতে এটো গান বহুত পপুলা আছিল বুলি হব হব অ হোৱাটো তো হয় পাক হুম গুড মৰ্নিং স্যার হা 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 কি কলে কি কলে মই বুজি না পালো গুড মৰ্নিং স্যার

মহ পণ্িত মায়ে ম তই বোলে এইকেইদিন কিতাপ পঢ়া নাই ৰাতি ৰাতি মোবাইল চাই থাক টি ভি চাই থাক চিনেমা চাই থাক তহঁতৰ মা দেউতাহঁতে বুজালেও তই নুবুজ সেইকাৰণে মোক অলপ বুজাব দিছে বুজ এনেই ফোন কৰা নাই কি হ'ল তোৰ কি হ'ল মানে ছাৰ মই যোৱা কালিলৈকে ভাবিছিলো যে মোবাইলটো বহুত ভাল বস্তু মোবাইলটো হৈছে ভগৱান কিন্তু ছাৰ আজি মই ভাবিবলৈ বাধ্য হৈ গৈছো যে মোবাইলটো আমি যিমান ভাল বুলি ভাবিছো সিমান ভাল নহয়

কথা মানে সেইটো মিহি মিহিকে কথা কৈ কৈ আচল কথাৰ পৰা ফালৰি কাটি গলিগে নহয় বোপাই তই তই শাস্তি পাব লাগিবি ঘৰত কিতাপ পঢ়িবি হব হব ছাৰ তেনেহলে তোকে সুধিম যদি তই কচোন ৰাজনীতি আৰু অৰ্থনীতি মানে কি মানে ছাৰ যিবিলাক নীতি ৰাজ নামৰ ব্যক্তিজনৰ সেই নীতি বিলাক হৈছে ৰাজনীতি আৰু যিবিলাক নীতি অৰ্থ নামৰ ব্যক্তিজনৰ সেই নীতি বিলাক হৈছে অৰ্থনীতি আজিলৈকে মানে এয়াই শিকিলি এয়াই শিকিলি মই তোক সেইবিলাক ৰাজনীতিৰ কথা কোৱা নাই এই ৰাজনীতি ৰাজনীতি ৰাজনৈতিক দল থাকে যে ৰাজনীতি নেতা থাকে যে তাৰ কথা সুধিছো মই

আমাৰ ঘৰখনেই হওক আমাৰ ৰাজ্যখনেই হওক বা আমাৰ দেশখন আমি যাৰ দ্বাৰা চলাই থাকো সেই বস্তুটোৱে হৈছে অৰ্থনীতি মানে ছাৰ টকা পইচা টকা পইচা অ তই মানে তোৰ ব্ৰেইন বিলাক ইউজ কৰ ন মাজে সময়ে সুধিবা নেকি নাই তোক নুসুধো যাহ এইবাৰ হৰি তই মানে সপোনাৰ্থ কবিতা এটা মাতি দে শুনিবলৈ মন গৈছে তই মাতি দে হ'ব চা হ'ব নলবা শুনি যাওক উম উম ছাত ৰঙা নীলা আৰু হালধীয়া যোৱাকালি গম পালো তেওঁ মিছলীয়া ঘৰত দেখিছো সৰু ডাঙৰ ধুনীয়া প্লেট অংগনবাদী বিদ্যালয়ত ব্যৱহাৰ হয় সৰু সৰু চিলেট বৰষুণ দিয়ে ৰাতি ৰাতি ৰ'দ দিয়ে দিনত বেয়া কাম কৰিলে জানা যাবলৈ বাবা জেলত কলমৰ দ্বাৰা লিখিব পাৰি বহীত লিখা হয় মহাত্মা গান্ধীয়ে আগতে জানা সদায় সঁচা কথা কয় ধানৰ পৰা চাউল হয় চাউলৰ পৰা হয় ভাত আমাৰ গাঁৱত আছে এটা বহুত ডাঙৰ গাত জলকীয়াবোৰ বহুত জ্বলা খালে পুৰে যোৱা কালি উঠাই দিলে সৰু সৰু আমলখি সুন্দৰ সুন্দৰ বহুত ভাল লাগিল তোৰ আজি সপোনাৰ্থ কবিতাটো শুনি কবিতাটো সঁচাকে আপোনাৰ ভাল লাগিল দে

আমাৰ অসমীয়া ভাষাৰ বিখ্যাত স্বৰবৰ্ণ অ আ হি চাই দেখি হুচৰ গৰিয়ে ওইউ তাৰ ভিতৰত সেকেন আখৰটো মানে সেকেন বৰ্ণটো হৈছে আ গতিকে আ দাৰ আৰম্ভ হোৱা এটা শব্দ হৈছে বিখ্যাত আঠুৱা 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 হব হব আঠুৱা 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 বুলি তিনিবাৰ নকলিও হব এবাৰে ক এবাৰে ক ওকে স্যার আপুনিও এবাৰে ক এবাৰে ক বুলি দুবাৰ নকলে হব এবাৰে ক স্যার হব রে হব রে ময়ু এবারে কম তয়ু এবারে ক আরম্ভ করি দে হব স্যার আঠুয়া হইছে আমার কারণে এটা প্রোটেকশন যাক আমি অৰ্থাৎ আঁঠুৱাক আমি তুলনা কৰিব পাৰোঁ যেনেকৈ ছাৰ সৈনিকসকলে সত্ৰৰ পৰা বাচিবৰ কাৰণে লয় ঠিক তেনেকৈ আমিও সত্ৰৰ পৰা বাচিবৰ কাৰণে সত্ৰৰ পৰা ৰক্ষা পাবৰ কাৰণে ৰাতি শোৱাৰ অৱস্থাত আমি আঁঠুৱাক ব্যৱহাৰ কৰোঁ লগতে ছাৰ আৰ্মীবিলাকে বুলেটপ্ৰুফ জেকেট পিন্ধিলে সত্ৰবিলাকে যদি গুলী মাৰে তেনেহ'লে সেই গুলীটোৱে তেওঁলোকৰ দেহত সহজতে এটেক কৰিব নোৱাৰে

হ'ব দিয়ক ছাৰ নকওঁ আৰু অঁ হ'ব হ'ব দে হ'ব হ'ব দে আজি ক্লাছটো কৰি বহুত ভাল লাগিলে তহঁত তিনিওটা ভাল ভাল উত্তৰ দিছ আজি ক্লাছটো ছুটী মই গৈ থাকোঁ দেই মই ক'লে মানে বেয়া আৰু যদি ছাৰে ছুটী বুলি কয় ভাল হ'ব হ'ব